নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এক বিশেষ দৃশ্য আপোনালোকক আজি দিনটোত দেখুৱাব বিচাৰিছোঁ। গুৱাহাটীৰ মাজমজিয়াত এগৰাকী ৰিক্সা চালকে খুব সুন্দৰকৈ তেওঁ বাঁহী বজাই আছে। আপোনালোকক সেই দৃশ্য অংশ দেখুৱাৰ চেষ্টা কৰিম। তেখেতৰ সৈতে কথা পাতিবলৈ মই চেষ্টা কৰিম। আৰু গুৱাহাটীৰ জয়ানগৰত আপোনালোকে এইদৰে দেখিবলৈ পাব, এগৰাকী ৰিক্সা চালকক এইদৰে বাঁহী বজাই থকা পৰিলক্ষিত হয় বিভিন্ন সময়ত। আপোনালোকক তেখেতৰ বাঁহীৰ সুৰ শুনোৱাম আৰু তেখেতৰ সৈতে কিছু কথা পতাৰ চেষ্টা কৰিম। এইদৰে প্ৰিয় দৰ্শক আপোনালোকক দেখুৱাৰ চেষ্টা কৰিলোঁ। গুৱাহাটীৰ মাজমজিয়াত এগৰাকী ৰিক্সা চালকে খুব সুন্দৰকৈ এইদৰে বাঁহী বজাই থাকে। তেওঁৰ মূৰত এখন ফুলাম গামোচা আৰু এটা বাঁহী, হাতত বাঁহী। দাদা, আপোনাৰ সৈতে অলপ কথা পাতিম। আপোনাৰ নাম কি? ৰবিনন্দ ৰায়। ৰবি ৰায়? ৰবিনন্দ ৰায়। ৰবিনন্দ ৰায়। আৰু আপুনি কেতিয়াৰ পৰা বাঁহী বজাই আছে? মই সৰু টাইমত থাকি বজাই আছো। সৰুৰ পৰা বজাই আছো। আপোনাৰ ঘৰ? ঘৰ ধুবুৰী ডিষ্ট্ৰিক্ট। ধুবুৰী? ধুবুৰী ডিষ্ট্ৰিক্ট। আমাৰ গুৱাহাটীত থকা কিমান দিন হ'ল? 30 বছৰৰ মাজে পাৰ হৈ যায়। 30 বছৰ পাৰ হৈ গ'ল। আৰু ৰিক্সা আপুনি কেতিয়াৰ পৰা চলাই আছে? যেতিয়া এগ্ৰিহান ৰিক্সা ওলাই নাই, বেটাৰী ৰিক্সা, আমি পেট্ৰল মৰা ৰিক্সা চলাই আছিলোঁ, তেতিয়াৰ পৰা চলাই আছোঁ। আৰু বাঁহী বজাই থাকে আৰু ইয়াৰ ৰাস্তাত এনেদৰে? মানে ভাল নালাগে, বাঁহীটো লগত থাকে আৰু। বাঁহী লগত থাকে, সদায় থাকে? সদায় থাকে। বাঁহী বহুত ভাল পায় নেকি আপুনি? বাঁহীটো এৰিব নাপাওঁ। হা? বাঁহীটো মই এৰিব নাপাওঁ। এৰিব নোৱাৰে, এইটো লগত থাকিবই লাগে। আৰু আপুনি কৈছিল যে বাঁহীটো আপুনি নিজে বনাই বুলি? এই যে নিজে বনাই, মই কেতিয়াবা ঘৰত গ'লে এই বাঁহডাল কাটিম বনাই। এইটো বাঁহী আপুনি নিজে বনাইছে? এইটো বনাইছে, আৰু এটা আছে, সি লগতে লৈ গৈছে। আপুনি বাঁহীটো ক'ত শিকিলে? এই যে ঘৰৰ পৰা শিকিছোঁ, যেতিয়া গৰু বাগাল দিছিলোঁ মই পথাৰত। মানে গৰু এৰাল দিবলৈ যাওঁতে আপুনি নিজে বজাই থাকে আৰু? নিজে মানে কোনেও শিকাই দিয়া নাই? শিকাই দিয়া নাই। আৰু গৰু যেতিয়া মই বাগাল কৰোঁ, যদি একেবাৰ যেতিয়া গৰু নাথাকে, বাঁহীটো যদি মাত দিওঁ,
আটাইবিলাক গল গুচি আহে বাহিৰ বজালে গুচি আহে এতিয়া ইয়াতে আপুনি যদি বাহি বজায় গ্ৰাহক আহেনে আহিব আহে ন কি কয় মানুহবিলাকে কি কয় আপোনাৰ বাহি বজোৱা দেখি ভাল লাগে কয় নে ভাল লাগে কিছুমান মানুহে দয়া কৰি চাক কয় লয় কিছুমান মানুহে 120 টকা দিয়ে কি কৰে 120 টকা কৰি দিয়ে পইচা দি থৈ যায় তেওঁ কৈছে যে বাহিটো তেওঁ যদি নাথাকে তেওঁ থাকিব নোৱাৰে তেওঁ কাষত বাহিটো থাকিবই লাগিব বুলি কৈছে আৰু তেওঁ যি সময়ত ঘৰত আছিল ঘৰত গৰু চৰাবলৈ যাওঁতে তেওঁ বাহি বজাইছিল এইদৰে তেওঁ শিকিছে কোনো আনুষ্ঠানিক শিক্ষা লোৱা নাই আৰু বাহি তেওঁ নিজে প্ৰস্তুত কৰে বাহি কিনিও অনা নাই তেওঁ নিজে বাহি বনায় আৰু তাৰপাছত তেওঁ নিজেই বাহি বজায় আৰু যি সময়ত গৰু চৰাবলৈ গৈছিল তেওঁ বাহি সুৰহনি গৰুবিলাক আহে বুলি তেওঁ উল্লেখ কৰিছে আৰু এতিয়া গুৱাহাটীত তেওঁ ৰিক্সা চালক হিচাপে তেওঁ কৰ্মৰত হৈ আছে আৰু এইদৰে তেওঁক দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ মাজমজিয়াত এইদৰে এখন মূৰত ফুলাম গামোচা আৰু এটা হাতত বাহি এইদৰে খুব সুন্দৰকৈ বাহি বজাই থকা পৰিলক্ষিত হৈছে মই অংকুৰে বিদায় লৈছোঁ ধন্যবাদ